हेलो फ्रेंड्स, वेलकम टू माय चेनेल क्रुपटन। आज भिडियो आम नगा हकल कौन, नगा नाम तो कैनक उत्पत्ति हल और नगा जनगोष्ठी आउ नगा फैक्टर विषय किसान कथा विषय जानवर चेस्ा कर। भारतवर्ष उत्तर पूर्वांचल एक गुरुत्वपूर्ण जनगोषी हल नगा जनगोषी। नगा उत्पत्ति सम्पर्क विभिन्न धरण मत शुनबले पा जाए। अपना पुलप्रथम विचार जो नगा उत्पत्ति सम्पर्क विशेष एक जाना ना जाए, तथापि इक लिशेज्ञर मजद आज विश्लेषण अंत पड़ा ना। किसान ऐतिहासिक और नृतत्विक विद अनुमान नगा नाम तो संस्कृत शब्द नांगार विख्यात ग्रीक भूतत्विद टलमीर मते नगा नागालुगे गोष्ठी लोक। ये नागालुगे शब्द पर नगा नाम तो उत्पत्ति अनुमान आन एज विशेषज्ञ टी लुईखाम मते नगा मंगोलिय गोष्ठी लोक। अनुमान सुदूर मंगोलियर पर हिमालय पर्वत पार हो पूबर नागा पहाड़ अंचल प्रवेश कर। ये लोकसक तिब्बत बर्मा गोष्ठी लोक कब विचार। अन्य विशेषज्ञ टी सी हाट सन मते 1228 ख्रीटाब्द आहोम अहर आगते ही नगा नगा पहाड़ बसबा कर नगा ब्रह्मपुत्र उपत्यक प्रवेश कर आहोम बाधा प्रदान कर। बंधुस्क जिस चेनेल प्रथम चेनेल सबसक्राइब कर बेल आइकन अलग क्लिक कर लगे। यार उपरी बहु नगा जनगोषी मौखिक परम्परा अनुसरी पूर्वपुरुष चीनर यूनान प्रव्रजन कर। आन किसान दाबी कर चीनर गेट वाल निर्माण समय नगा तार आतु जब बाध्य नगा चीनर पर म्यांमार गभर अरण्य मजे मखेल उपस्थित हो। आन नगा उत्तर म्यांमार और उत्तर पूब भारत बस कर। नगा शब्द तो भारतीय और चीना वंशर जनजाति दल समूह बुझा व्यवहार कर सुदूर पूब भारत और उत्तर पश्चिम बार्मार सीमान काखरिया पहाड़िया देशा बस कर। किसान पंडित कब विचार जो नगा नगा नाम तो प्रथम आहोम जनगोषी यार ऊर सुबुरिया अन्य जनगोषी लोक दिया नाम। नगा गा गठन सुठाम नाक चेपेटा मुखा बह गोलकार और मुजविहीन। नगा मजद विशतक अधिक फैद थकार कथा शुनबले पा जाए। ये फैद समूह जने आंगामी आउ लुथा कन्या हम सांग रंगमेई मारिंग कसा सेमा रेंगमा क्लियाक सांग जेलियांग टुकुमु तांगखुल यासामु माराम माउ हंगटम पुसुरी साखाम इत्यादि। प्रत्येक नगा फैदर निज निज भाषा और कला संस्कृति प्रत्येक बेलेग बेलेग। आज ये भिडियो आम आउ नगा फैदर विषय किसी कथा जानवर चेस्ा कर। आउ नगा उत्तर पूब भारत नागालेडर मककचुंग जिलार स्थानीय एटा प्रधान नगा जनगोषी। मूल भूखंड पूबे चूला दिखु उपत्यकार मककचुंग जिलार पश्चिमे सुरांग दिशाई उपत्यकाले। आउ नगा निजके आउर बुलियो कय जार अर्थ हल दिखु नदीर सीपार जिसकल आहिसिल। अतीतत ये जनगोषी लोक मजद बारो एक गोष्ठी भाषा भाषी लाल मजते हुई साधारण एक भाषा गोष्ठी लाल मजद बे विचार। यह जनगोषी लोक मजद एक पुरुष और एक पत्नी थका देखा जाए और केतिया किसान पर दुगी पत्नी थकाओ देखा जाए। अतीतत बार लार बस 19-21 बस और छाल बस 14-17 बस भर हा देखा गई। बार प्रस्ताव साधारण लरा घर फल प्रथम आगवा है जदि कन्ार आपत्ति नाथके कन्ार पित माए दरा घर प्रस्ताव सम्मति दिए बार प्रस्तुति चलए। अन्य जनजाति निचिनक नगा जनगोषी लोकसलो छाल बाबद गा धन आदाय दियार नियमो प्रचलित। गा धन बाबद दरा घरे 5-60 धान एन ताधिक नगादा और पहाड़िया महर चाल युद्ध ढाल दियार नियम। बार दिन गा धनखिन कन्ार मा बपेक आदाय लगे। ये सम्प्रदाय विया पतवा दरए साधारण विटार आगते ही निजाक नतून घर सजि उलियब लगे। अतीतत नतून कन्या निज मा बपेक घर नियार विपरीते प्रथम दरए सजा नतुन घर तो कन्या भरी दी लगे। ये सम्प्रदाय लोक विवाहित पुरुष साधारण मा बपेक पृथक संसार पता देखने पा जाए। अन्य जनजाति निचिनक सम्प्रदाय लोकसलो विवाह पद्धति तेने सहज है।
তেওঁলোকৰ বিবাহ পদ্ধতিত যাগযজ্ঞ পাতি বিবাহ কৰা দেখা নাযায়। বিবাহৰ কোনো লিখিত বিধিও থকা দেখা নাযায়। বিবাহ বিচ্ছেদ আৰু বিধৱা বিবাহ তেওঁলোকৰ সমাজত স্বীকৃত। এই সম্প্ৰদায়ৰ লোকসকলৰ খাদ্যাভ্যাস তেনেই সহজ হ'ল। এই জনগোষ্ঠীৰ প্ৰধান খাদ্য হ'ল ভাত। প্ৰাকৃতিকভাৱে পোৱা শাক পাচলিত নিমখ দি পানীত বইল কৰি খোৱাটো তেওঁলোকে বৰ পচন্দ কৰে। আনকি তেওঁলোকে ভাতৰ লগত কেঁচা গছৰ পাত চুবাই ভাতটা সুন্দৰকৈ পেট ভৰাই খোৱাও দেখা যায়। উল্লেখযোগ্য যে নগা লোকসকলে তেল মছলা খুব কমেই ব্যৱহাৰ কৰে। মাছ মাংস তেওঁলোকৰ প্ৰিয় খাদ্য। মন কৰিবলগীয়া কথাটো হ'ল যে প্ৰত্যেকটো নগা ফৈদৰ লোকে বাছ টেঙা খুবেই ব্যৱহাৰ কৰা দেখা যায়। বাছ টেঙা হ'ল অসমীয়াত শুকান খৰিচা। মাছ মাংস আদি সকলোতে তেওঁলোকে বাছ টেঙা ব্যৱহাৰ কৰে। মাছ ধৰা পদ্ধতি এই জনগোষ্ঠীৰ এক ব্যতিক্ৰম পদ্ধতি। এই জনগোষ্ঠীৰ লোকসকলে পাহাৰৰ জুৰিবোৰত জাল বা জাকৈ দি মাছ ধৰা দেখা নাযায়। তেওঁলোকে এবিধ গছৰ লতা বি হিচাপে ব্যৱহাৰ কৰি জুৰিবোৰত মাছ ধৰা দেখা যায়। উত্তৰ পূৰ্বাঞ্চলৰ অন্যান্য জনগোষ্ঠীৰ ডেকাসকলৰ মাজত যেনেকৈ ডেকাচাং আছে, যেনে তিৱাসকলৰ তিৱা ডেকাচাং, কাৰ্বিসকলৰ জিৰকেদাম আৰু মিজোসকলৰ ঘটুলা, ঠিক তেনেকৈ নগাসকলৰ ডেকাচাঙক মুৰুং বুলি কোৱা হয়। নগা সমাজত মুৰুঙৰ গুৰুত্ব বহু উচ্চ স্থান। এই নগাসকলৰ মুৰুঙক এক প্ৰকাৰ গাঁৱলীয়া সদন বুলিও জনা যায়। এই মুৰুং ঘৰটো গাঁৱৰ বাকৰি বা খেলপথাৰত আহল বহলভাৱে বাঁহ কাঠেৰে নিৰ্মাণ কৰা হয়। মুৰুঙৰ নিয়ম অনুযায়ী প্ৰতি তিনি বছৰৰ অন্তৰে অন্তৰে 12 বছৰৰ পৰা 14 বছৰৰ ল'ৰাসকলক মুৰুঙৰ সদস্য পদ দিয়া হয়। এই গোটক নজাবা ইহৰি বা আনৰিপ গেং বোলা হয়। এই নজাবা ইহৰি চামৰ সকলো চিঙেলিয়াই মুৰুঙৰ ঘৰত হোৱাটো বাধ্যতামূলক। এই সদস্যসকলে মুৰুঙৰ জ্যেষ্ঠ সদস্যসকলৰ উপদেশ মতে জুই ধৰা, পানী যোগান দিয়া, নগাদা শিলত ধাৰ দিয়া, মুৰুং ঘৰ চাফ চিকুণ কৰা আদি তেওঁলোকে কামৰ দায়িত্ব ল'ব লাগে। ইয়াৰ পিছত এই চামৰ সদস্যসকলক 3 বছৰৰ মূৰত টোকাবাহী গ্ৰুপৰ সদস্যলৈ উন্নতি কৰা হয়। এই সদস্যসকলৰ কাম হ'ল গাঁৱলৈ কোনোবা আক্ৰমণকাৰী দল আহিলে জ্যেষ্ঠজনক অৱগত কৰা আৰু গাঁওবাসীক বিভিন্ন ধৰণে সচেতন কৰি ৰখা। ইয়াৰ পিছত এই সদস্যসকলক চুচেন বাহৰি গ্ৰুপলৈ উন্নতি কৰা হয়। এই সদস্যসকলৰ কাম হ'ল নৰমুণ্ড স্বীকাৰ কৰা আৰু মুৰুংখনক পৰিচালনা কৰা। চতুৰ্থ গ্ৰুপৰ সদস্যসকলক অকাচাং স্বামী চাৰি হৰি নামেৰে জনা যায়। এই সদস্যসকলে মুৰুংখনক পৰিচালনা কৰে। পঞ্চম ধাপৰ সদস্যসকলক কিদং মাবাং অৰ্থাৎ ক্লেন লিডাৰ বোলা হয়। এই গ্ৰুপে তেওঁলোকৰ ফৈদৰ নেতা হিচাপে নিজা ফৈদৰ নীতি নিয়মবোৰ সঠিক মতে পালন কৰিছেনে নাই সেইবোৰ তেওঁলোকে নিৰীক্ষণ কৰে। নগা জনগোষ্ঠীৰ লোকসকলে পূৰ্বতে বহু দেৱ দেৱতাক পূজা পাতল কৰিছিল। দেৱ দেৱতাৰ উপৰিও অপদেৱতাৰ ক্ৰিয়া প্ৰতিক্ৰিয়াৰ কথা তেওঁলোকে বিশ্বাস কৰিছিল। তেওঁলোকে বিশ্বাস কৰিছিল যে মানুহৰ মৃত্যু, ৰোগ ব্যাধি, গাঁৱৰ অপায়মংগল আদিৰ মূল কাৰক হ'ল এই অপদেৱতাসকল। এই অপদেৱতাসকলক সন্তুষ্ট কৰিব নোৱাৰিলে তেওঁলোকে মানুহ আৰু গাঁওখনৰ ওপৰত নানা ৰোগ ব্যাধি, অপায়মংগল আদি জাপি দিয়ে। সেইবাবে নগাসকলে বছৰৰ বিভিন্ন সময়ত দেৱতা আৰু অপদেৱতাসকলৰ কাৰণে কুকুৰা, ছাগলী, গাহৰি, কুকুৰ আদি বলি দি পূজাভাগ আগবঢ়ায়। এই দেৱতাসকলৰ ভিতৰত লুংকি জিংবা হ'ল স্বৰ্গৰ দেৱতা, লিজাবা হ'ল পৃথিৱীৰ দেৱতা আৰু মজিং হ'ল ভূমিৰ দেৱতা। এই দেৱতাসকলৰ ভিতৰত লুংকি জিংবা হ'ল সকলোতকৈ ডাঙৰ দেৱতা। এই নগা জনগোষ্ঠীৰ মতে এই লুংকি জিংবা দেৱতা স্বৰ্গৰ শিলৰ ঘৰৰ ভিতৰত থাকে। তেওঁ কাৰো অপকাৰ নকৰে। লিজাবা দেৱতাই পৃথিৱীখনক সৃষ্টি কৰা বুলি এই জনগোষ্ঠীৰ লোকসকলে বিশ্বাস কৰে। ইয়াৰ উপৰিও লিজাবা দেৱতাই হ'ল বৰষুণ আৰু ধুমুহাৰো অধিকাৰী। লগতে এই জনগোষ্ঠীৰ লোকসকলে ঘৰুৱা আৰু বন দেৱতা থকা কথাও বিশ্বাস কৰে। কিচুং চুংগ্ৰেম হ'ল ঘৰুৱা দেৱতা আৰু আৰেম চুংগ্ৰেম হ'ল বন দেৱতা। পুৰণি কালত নগা জনগোষ্ঠীৰ লোকসকলৰ মাজত নৰমুণ্ড চিকাৰৰ পৰম্পৰা প্ৰচলিত আছিল। তেওঁলোকে বিশ্বাস কৰিছিল যে মানুহৰ কটা মুণ্ডই শস্য পথাৰক সাৰুৱা, গাঁওখনক সমৃদ্ধি আৰু সুশান্তি আনি দিয়ে। তেওঁলোকৰ মতে কটা নৰমুণ্ডৰ দ্বাৰা উৎপাদিত শস্য ভক্ষণ কৰিলে মানুহৰ শৰীৰে এক প্ৰাকৃতিক শক্তি আহৰণ কৰিব পাৰে। এই প্ৰাকৃতিক শক্তি মানুহৰ শৰীৰৰ বাবে বিশেষ উপকাৰী। এই নগা জনগোষ্ঠীৰ নৰমুণ্ড চিকাৰ কৰাৰ অন্য কিছুমান কাৰণ হ'ল, যেনে নৰমুণ্ড চিকাৰে ব্যক্তি বিশেষক সমাজত পুৰুষত্বৰ পৰিচয় আনি দিয়ে। সেই ব্যক্তিজনে সমাজত উচ্চ স্থান দখল কৰিব পাৰে। ধৰ্ম দিশৰ পৰা চাবলৈ গ'লে
নৰমুণ্ড হল দেৱতা উপদেৱতাৰ এক উৎকৃষ্ট উপহাৰ। গাঁওখনৰ সুখ শান্তিৰ বাবে নৰমুণ্ড দেৱতা উপদেৱতাৰ চৰণত আগবঢ়াব পৰাটো এটা পুণ্যৰ কাম। নগালোকসকলৰ নৰমুণ্ড চিকাৰ নিষ্ঠুৰ কাৰ্য হিচাপে গণ্য কৰা নাছিল। এই কাৰ্যটো অৱশ্যে সামাজিকভাৱে স্বীকৃত আৰু প্ৰশংসনীয় কাম আছিল। নৰমুণ্ড চিকাৰ কৰিবলৈ যোৱাৰ আগতে গাঁওখনৰ সকলো মুৰুংঘৰৰ সভাত মিলিত হয়। এই সভাটি কোনখন গাঁৱৰ ওপৰত নৰমুণ্ড চিকাৰ কৰা হ'ব তাৰ সিদ্ধান্ত লোৱা হয়। এই সভাত গাঁওখনৰ সাহসী বীৰ আৰু যুদ্ধৰ কৌশল জনা ব্যক্তিজনক চিকাৰৰ বাবে সেনাপতি পাতি দিয়া হয়। এই সেনাপতিজনক তেওঁলোকৰ ভাষাত তীৰ বুলি কোৱা হয় আৰু এই তীৰজনৰ পৰিচালনাতেই চিকাৰৰ জয় পৰাজয় নিৰ্ভৰ কৰে। চিকাৰলৈ যোৱাৰ আগতে তেওঁলোকে দেৱতাৰ চৰণত কলা কুকুৰাৰ কণী নাইবা কুকুৰ বলি দি চিকাৰ জয় কৰাৰ আশীৰ্বাদ লয়। শত্ৰুপক্ষৰ গাঁও আক্ৰমণ কৰি এফালৰ পৰা শত্ৰুৰ পুৰুষ মহিলা সকলোৱে মুণ্ড ছেদ কৰে। এই আক্ৰমণৰ বাহিৰেও কেতিয়াবা কোনো গাঁৱৰ লোকক মুখামুখি যুদ্ধ কৰিবলৈ তেওঁলোকে আহ্বান জনায়। এই চিকাৰ যুদ্ধত ব্যৱহাৰ কৰা সঁজুলিসমূহ যেনে দাহ, যাঠি, ধনুকাৰ ইত্যাদি। এই চিকাৰ যুদ্ধ জয়লাভ কৰাৰ পাছত নৰমুণ্ডখিনি কঢ়িয়াই আনি গাঁৱৰ গছৰ তলত পবিত্ৰভাৱে সজাই থোৱা হয় আৰু তাৰ পাছত মুৰুংঘৰত থকা দবা বজাই গাঁওবাসীক যুদ্ধ জয় কৰাৰ সংকেত দিয়ে। যুদ্ধ জয় সংকেত পোৱাৰ লগে লগে গাঁওবাসী মুৰুঙলৈ আহি গোট খাই নাচ গান তেওঁলোকে কৰিবলৈ ধৰে। নাচ গান শেষ হোৱাৰ পাছত নৰমুণ্ডখিনি গাঁৱৰ মানুহৰ মাজত ভগাই দিয়া হয়। নিজৰ ভাগত পৰা নৰমুণ্ড এটা ঘৰলৈ নি বিজয়ী যুৱকজনে ঘৰৰ মুখত কেঁচা বাঁহ এডাল পুতি নৰমুণ্ডটো তাত ওলমাই থয়। অন্যান্য জনজাতিৰ তুলনাত নগাসকলৰ মৃতকৰ শ্ৰদ্ধানুষ্ঠান এক বিশেষ ব্যতিক্ৰম। মানুহৰ মৃত্যুৰ কাৰণ অপদেৱতাৰ কুকৰ্ম বুলি তেওঁলোকে বিশ্বাস কৰে। মানুহৰ মৃত্যুৰ প্ৰাক মুহূৰ্তত আত্মীয় স্বজনে ঘৰৰ বেৰত লাঠিৰে কোবাই চিঞৰ-বাখৰ কৰি চাৰিওফালে তেওঁলোকে পানী ছটিয়াই অপদেৱতাক ভয় খুৱাবলৈ আৰম্ভ কৰে আৰু তেতিয়া অপদেৱতাই ভয় খাই তাৰ পৰা পলাই যায়। মানুহজনৰ মৃত্যুৰ পাছত ওচৰ চুবুৰীয়া আহি মৃত ব্যক্তিৰ চকুহাল জপাই দিয়ে আৰু হাত ভৰি ধুৱাই কাপোৰেৰে ঢাকি দিয়ে। তাৰ পাছত এটা কুকুৰা মৃত ব্যক্তিৰ কাষত মাটিত মৰিয়াই মাৰে। তেওঁলোকে বিশ্বাস কৰে যে এই মৰা কুকুৰাটো পৰলোকত মৃত ব্যক্তিজনৰ অনুগামী হ'ব। তাৰ পাছত এই মৰা শটো কাপোৰেৰে মেৰিয়াই এখন চাঙত তুলি দিয়ে আৰু চাঙৰ তলত জুই ধোঁৱা দিবলৈ আৰম্ভ কৰে। বহু সময় এইদৰে জুই জাক দিয়াৰ পাছত মৃতদেহটো শুকান মাছৰ দৰে হৈ পৰে। এই কৰ্মৰ পাছত বাৰী চুকত অন্য এখন চাং সাজি এই শুকাই যোৱা মৃতদেহটো শস্য চপোৱা মাহ যেনে নৱেম্বৰ ডিচেম্বৰ নহালৈকে এই চাঙত ৰাখি থোৱা হয় আৰু শস্য চপোৱা মাহ অহাৰ লগে লগে মৃতদেহটো পুনৰ জ্বলাই দি শ্ৰাদ্ধ পতা হয়। কিন্তু বৰ্তমান নগা সমাজত এইবোৰ নিয়ম দেখা নাযায় আৰু নগা জনগোষ্ঠীটোৱে বিশেষকৈ দুটা উৎসৱ পালন কৰা দেখা যায়। সেই দুটা হ'ল যেনে মোৱাচু উৎসৱ আৰু চুংগ্ৰেম উৎসৱ। মোৱাচু উৎসৱ হ'ল প্ৰতি বছৰে মে মাহৰ প্ৰথম সপ্তাহত বিছ ইছাৰ পিছত এই মোৱাচু উৎসৱ পালন কৰা দেখা যায়। এই উৎসৱত তেওঁলোকে পথাৰ পৰিষ্কাৰ কৰে, হাবি জংগলবোৰ জ্বলাই, চুবু পৰিষ্কাৰ, চুবু মানে হ'ল কুঁৱা, আৰু বীজ সিঁচাৰ কাম কৰে। এই উৎসৱত তেওঁলোকে খুব আনন্দ ফূৰ্তি কৰে। এই মোৱাচু উৎসৱত পেপি গীত আৰু নৃত্য গীত আদি তেওঁলোকে প্ৰদৰ্শন কৰে। আনন্দ উৎসাহে ভৰা গোটেই উৎসৱটো এক মেৰ পৰা তিনি মেলৈকে মাত্ৰ তিনিদিনৰ বাবে এই উৎসৱ তেওঁলোকে পালন কৰে। এই উৎসৱৰ সময়ত এটা প্ৰতীকী স্থাপন কৰোঁ আৰু এই প্ৰতীকীটোক কোৱা হয় চাংপাংটো, য'ত একোৰা ডাঙৰ জুই জ্বলাই তাৰ চাৰিওফালে পুৰুষ মহিলাই বহি নিজৰ খুব ভাল সাজ পোছাক পৰিধান কৰি থাকে আৰু মহিলাসকলে মদ মাংস আদি পৰিৱেশন কৰে। দ্বিতীয় উৎসৱটো হ'ল চুংগেমং উৎসৱ। চুংগেমং হৈছে আও নগাসকলে পালন কৰা প্ৰাক শস্য চপোৱা উৎসৱ। পূৰ্বপুৰুষসকলে শস্য চপোৱাৰ প্ৰাকখনত ছয়দিন ধৰি এই উৎসৱ তেওঁলোকে পালন কৰিছিল আৰু তাৰ পাছত ধাননি পথাৰত তেওঁলোকে বলি বিধান আদি দিছিল। এই উৎসৱৰ সময়ত নিজৰ ৰঙীন পোছাক পৰিধান কৰি ডেকা বুঢ়া উভয়ে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰে আৰু গীত গাই নৃত্য পৰিৱেশন কৰি শস্যবোৰ ভালদৰে বৃদ্ধি কৰাত সহায় কৰাৰ বাবে পৰম শক্তি ঈশ্বৰক তেওঁলোকে কৃতজ্ঞতা প্ৰকাশ কৰে। নগা মহিলাসকলে বোৱা কটা আদিও কৰিব জানে। পৰম্পৰাগতভাৱে তেওঁলোকে নিজৰ ঘৰত চাদৰ, স্লিং বেগ, হেড গিয়াৰ আৰু ৰেপাৰ আউট কাপোৰ, সাধাৰণতে মেখেলা বুলি কোৱা হয়, এইবোৰ খুব সুন্দৰকৈ তেওঁলোকে ঘৰতে বয়। আৰু নগাসকলে ব্যৱহাৰ কৰা এখন চাদৰ নাম হ'ল চুংকুটে পচু আৰু আন এখন জনপ্ৰিয় চাদৰ নাম হ'ল ইম চুংগাৰ চাদৰ। নগা সম্প্ৰদায়ৰ লোকসকলে হৰ্ণবিল, মিথুনৰ মূৰ, হাতী, বাঘ আৰু অন্যান্য জীৱ জন্তুৰ কাঠেৰে খোদিত কৰি গাঁৱৰ গেট বা ঘৰৰ সন্মুখৰ দুৱাৰ বা ব্ৰাণ্ডাৰ সন্মুখত তেওঁলোকে প্ৰদৰ্শন কৰে।
উৎসৱৰ সময়ত বিশেষকৈ পুৰুষ মহিলা উভয়ে পিন্ধা পৰম্পৰাগত অলংকাৰ হাৰ কাণফুলি হাতৰ লেপ ব্ৰেচলেট আৰু মূৰৰ গিয়াৰ আদি এইবোৰ সাধাৰণতে গছ গছনিৰ গুটি জীৱ জন্তুৰ হাড় আৰু শিং গাহৰিৰ দাঁত হাতীৰ দাঁত আৰু বহুমূলীয়া পাথৰ আদি তেওঁলোকে ব্যৱহাৰ কৰে। ব্ৰিটিছসকলে কেতিয়াও নগাসকলক জয় কৰিবলৈ সক্ষম হোৱা নাছিল আৰু তেওঁলোকৰ ভূখণ্ডৰ এটা অংশহে ব্ৰিটিছসকলে দখল কৰিছিল। আংগামী নগাসকলে ব্ৰিটিছক তীব্ৰ প্ৰত্যাহ্বান জনাইছিল আৰু 19 শতিকাত আমেৰিকাৰ পৰা অহা খ্ৰীষ্টান মিছনাৰীসকলে নগাসকলৰ বহুতকে ধৰ্মান্তৰিত কৰাত সফল হৈছিল। নগাসকলে নিজৰ ধৰ্মীয় ৰীতি নীতি ত্যাগ কৰি তেওঁলোকে খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰিছিল। নগা পাহাৰত প্ৰথমজন মিছনেৰী 1839 খ্ৰীষ্টাব্দত মাইলছ ব্ৰনছন বুলি অনুমান কৰা হয়। 1872 খ্ৰীষ্টাব্দত এজন অসমীয়া খ্ৰীষ্টান মিষ্টাৰ গুধুলাৰ সহায়ত মিছনেৰীসকলে মুলুং কিমঙত তেওঁলোকে প্ৰথমটো বেপ্টিষ্ট গীৰ্জা স্থাপন কৰে আৰু এনেদৰে লাহে লাহে সমূহ নগা জনগোষ্ঠীৰ লোকে খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰে আৰু সমূহ নগা জনগোষ্ঠীক ভাৰত চৰকাৰে 1963 চনৰ 1 ডিচেম্বৰত নাগালেণ্ড ৰাজ্যক আনুষ্ঠানিকভাৱে স্বীকৃতি প্ৰদান কৰে। বন্ধুসকল, আজিৰ ভিডিঅ'ত নগাসকল কোন, নগা নামটোৰ উৎপত্তিৰ বিষয়ে আৰু নগা ফৈদটোৰ বিষয়ে এটা চমুহ আভাস দিবলৈ চেষ্টা কৰিছিলোঁ। ভাল লাগিলে আপোনালোকে এটা লাইক কৰিব আৰু যিসকলে চেনেলত প্ৰথম আহিছে তেওঁলোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনৰ অলপ ক্লিক কৰিলে আৰু লগতে ভিডিঅ'বোৰো শ্বেয়াৰ কৰা যায়। ধন্যবাদ। জয় অসম।